হেল্ল' ভিউৱাৰ্ছ, আজি মই এক্সেলৰ আৰু এটা নতুন প্ৰেক্টিকেল কৰি দেখুৱাম। তাৰ কাৰণে মই ফাৰ্ষ্ট এক্সেল শ্বীট এটা বনাই দিছোঁ। আজি দেখুৱাম আমাৰ কলেজবোৰৰ বা স্কুলৰ কেনেকৈ এটেণ্ডেঞ্চ শ্বীট বনোৱা হয়, NCDC কেনেকুৱা লগোৱা হয় কলেজত। ঠিক আছে, তাক আমি কৰি চাম। ইয়াত ফাৰ্ষ্ট তোমালোকক দেখুওৱা হৈছে কেইজনমান ষ্টুডেণ্টৰ এটেণ্ডেঞ্চ ৰিপৰ্ট, তেওঁলোকৰ ৱৰ্কিং ডেজ, এতিয়া তেওঁলোকৰ প্ৰেজেণ্ট ডেজ কিমান আহিছে, প্ৰেজেণ্ট পাৰ্চেণ্টেজ কিমান, সেইখিনি কৰি দেখুৱাব লাগিব। ঠিক আছে, তাৰ কাৰণে আমি ফাৰ্ষ্ট প্ৰেজেণ্ট পাৰ্চেণ্টেজ বা প্ৰেজেণ্ট ডেজ এইখিনি উলিয়াই ল'ম। ঠিক আছে, প্ৰেজেণ্ট ডেজৰ কাৰণে আমি কি কৰিম, আগতে আমি ছাম ফৰ্মুলা ইউজ কৰি আছোঁ, প্লাছ কৰিব লাগিব। প্লাছৰ কাৰণে আমি ছাম ফৰ্মুলা ইউজ কৰিম, ইকুৱেল লিখি ছাম দিম, ব্ৰেকেট দিম, কি কৰিম, টোটেল মাহকেইটা যিকেইটা দিয়া আছে সেইকেইটা চিলেক্ট কৰি দিম। টোটেল মানকেইটা চিলেক্ট কৰাৰ পিছত আমি ব্ৰেকেট ক্ল'জ কৰি দিম আৰু এণ্টাৰ প্ৰেছ কৰিম। এণ্টাৰ প্ৰেছ কৰি দিবলৈ লগে প্ৰতিজন ষ্টুডেণ্টে এনেকৈ আমি টোটেল প্ৰেজেণ্ট ডেজটো উলিয়াব পাৰিম। ঠিক তেনেকৈ নেক্সটজনৰ কাৰণে আমি একে ফৰ্মুলা ইউজ কৰিম, ইকুৱেল লিখিম, ছাম দিম, তাৰপিছত ব্ৰেকেট দি কি কৰিম, জানুৱাৰীৰ পৰা জুনলৈকে মাহকেইটা চিলেক্ট কৰি দিম। চিলেক্ট কৰি আমি ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰিম। ঠিক আছে, সেই একেটা ফৰ্মুলা ইউজ কৰি বাকীকেইজনৰ উলিয়াব পাৰোঁ। এতিয়া মই নেক্সট কৰি দেখুৱাম তেওঁলোকৰ পাৰ্চেণ্টেজ, প্ৰেজেণ্ট পাৰ্চেণ্টেজ কেনেকৈ উলিয়াম। আগতে আমি পাৰ্চেণ্টেজ উলিয়াইছোঁ, আগৰ ভিডিঅ'ত দেখুৱাই আহিছোঁ পাৰ্চেণ্টেজ কেনেকৈ উলিয়াই। ঠিক একে ফৰ্মুলা ইউজ কৰি আমি ফাৰ্ষ্ট লিখিম ইকুৱেল, ইকুৱেল দিয়াৰ পিছত সদায় আমি সৰু নাম্বাৰটো যিটো থাকে প্ৰেজেণ্ট ডেজ সেইটো ফাৰ্ষ্ট চিলেক্ট কৰিম। মনত ৰাখিব, সদায় সৰু নাম্বাৰটো ফাৰ্ষ্ট চিলেক্ট কৰিব লাগে। তাৰপিছত ডিভাইডেড কৰি ডিভাইডৰ কাৰণে ডিভাইডৰ চেইন দিম। তাৰপিছত আমি ডিভাইড কৰিম টোটেল নাম্বাৰ অফ ডেজ, ৱৰ্কিং ডেজ যিটো আছে সেইটো চিলেক্ট কৰিম, 150 আমি 150 লিখি চেলাৰিজটো চিলেক্ট কৰিম। ঠিক আছে, তাৰ লগত আমি মাল্টিপ্লাই কৰিম 100। সদায় মনত ৰাখিবা পাৰ্চেণ্টেজ ক'লে সদায় 100 মাল্টিপ্লাই কৰিব লাগে। 100 মাল্টিপ্লাই কৰি এণ্টাৰ প্ৰেছ কৰি দিম, অট'মেটিক ৰিজাল্ট ওলাই। ঠিক আছে, ঠিক নেক্সটটোৰ কাৰণে মই আকৌ এটা কৰি দেখুৱাইছোঁ, ইকুৱেল লিখি ফাৰ্ষ্ট প্ৰেজেণ্ট ডেজটো চিলেক্ট কৰিম, টোটেল প্ৰেজেণ্ট ডেজটো চিলেক্ট কৰিম। তাৰপিছত আমি তাক ডিভাইড কৰিম টোটেল ডেজেৰে, 150 ডিভাইড কৰিম, মাল্টিপ্লাই কৰিম 100। পাৰ্চেণ্টেজ ক'লে সদায় 100 আহে, এণ্টাৰ কৰি দিম। ঠিক আছে, এতিয়া মই এইখিনিলৈকে কৰি দেখুৱালোঁ প্ৰেজেণ্ট পাৰ্চেণ্টেজ, প্ৰেজেণ্ট ডেজ। ঠিক আছে, এতিয়া মই শ্বৰ্টকাট ট্ৰিক ইউজ কৰি আমি কি কৰিম, কমপ্লিট বাকীকেইজনো উলিয়াই দিব পাৰোঁ। তাৰ কাৰণে আমি কি কৰিব পাৰোঁ, এক্সেলৰ শ্বৰ্টকাট ট্ৰিক এটা আছে, কি আমি চিলেক্ট কৰিম যিটো ফৰ্মুলাত চেলত ফৰ্মুলা ইউজ কৰিছোঁ, তাত আমি তলৰ ছাইডত ক্লিক কৰি প্লাছটো অহালৈকে আমি ড্ৰেগ কৰি দিম। ড্ৰেগ কৰিলে হাইলাইট হৈ যায়, দেখিছা হাইলাইট হৈ গৈছে। ড্ৰেগ কৰি মই ক্লিকটো এৰি দিম, লেফ্ট ক্লিক, অট'মেটিক ৰিজাল্ট ওলাই গ'ল। এক্সেলৰ এইটো প্লাছ পইণ্ট, আমি শ্বৰ্টকাট ইউজ কৰিব পাৰোঁ। যিকোনো একদম এটা চেলতে ফৰ্মুলা ইউজ কৰি কম সময়ৰ ভিতৰত গোটেই কামখিনি কৰি পেলাব পাৰোঁ। ইয়াতো ঠিক মই আকৌ এটা কৰি দেখুৱাইছোঁ, ইয়াত চিলেক্ট কৰিলোঁ, ইয়াত দেখুৱাইছে ফৰ্মুলাটো হাইলাইট হৈ আছে। তাৰপিছত মই ইয়াত চেলৰ একদম কৰ্নাৰটোত ক্লিক কৰিম, প্লাছ চাইনটো আহিলে, প্লাছ চাইনটো অহাৰ লগে লগে মই কি কৰিম, লেফ্ট ক্লিকটো মাউচৰ ক্লিক কৰি ড্ৰেগ কৰি দিম। ড্ৰেগ কৰি শেষলৈকে লৈ আনিলোঁ, অট'মেটিক ওলাই পৰিলে। ঠিক তেনেকৈ আমি গোটেইখিনি শ্বৰ্টকাট ট্ৰিক ইউজ কৰি উলিয়াব পাৰোঁ। ঠিক আছে, আৰু প্ৰতিটো চেলত মই ক্লিক কৰিলে ফৰ্মুলাটো দেখা পোৱা যায়, দেখিছা মই চেঞ্জ কৰিছোঁ, এইটো ফৰ্মুলা বাৰলৈ ফৰ্মুলাটো হাইলাইট হৈ আছে। এতিয়া নেক্সট উলিয়াব লাগিব আমাৰ এটেণ্ডেঞ্চ ৰিপৰ্ট। এটেণ্ডেঞ্চ ৰিপৰ্টৰ কাৰণে আমি কি কৰিব লাগিব, তলত কিছুমান কণ্ডিশ্যন দিয়া আছে। যদি ষ্টুডেণ্টজন 80% এভাৱ আহিছে তেতিয়াহ'লে ৰেগুলাৰ ভিতৰত ধৰা হ'ব। যদি 70%ৰ ওপৰত আছে তেনে NC, আৰু DC ধৰা হ'ব যদি 70%ৰ বিল'। ঠিক আছে, তাৰ কাৰণে আমি আগতেও এনেকুৱা ফৰ্মুলা ইউজ কৰিছোঁ, এবাৰ আকৌ মই এবাৰ কৰি দেখোঁ। এনেকুৱা কণ্ডিশ্যন দিলে সদায় আমি ফৰ্মুলা ইফ ফৰ্মুলা ইউজ কৰোঁ, ইফ, আৰু ইফ ইউজ কৰি আমি প্ৰতিটো চেলৰ গোটেইখিনি কণ্ডিশ্যন একেবাৰতে ইউজ কৰিম। ঠিক আছে, ফাৰ্ষ্ট আমি এটেণ্ডেঞ্চ উলিয়াবলৈ ইকুৱেল লিখিম, ইকুৱেল লিখি আমি জানো ইফ ফৰ্মুলা সদায় ইউজ কৰি এনেকুৱা কণ্ডিশ্যন থাকিলে ইফ লিখিলোঁ, তাৰপিছত ব্ৰেকেট দিলোঁ, ব্ৰেকেট দি আমি কি কৰিম, পাৰ্চেণ্টেজ চেলটো চিলেক্ট কৰিম। ঠিক আছে, তাৰপিছত আমি গ্ৰেটাৰ দেন চাইন দিম, কাৰণ এভভ কৈছেতো, এভভ ক'লে সদায় গ্ৰেটাৰ দেন, আৰু ইকুৱেল দিম, কাৰণ 80% এভভ আৰু 80 পালেও ল'ৰাটোক ৰেগুলাৰ ধৰা হ'ব, সেইকাৰণে ইকুৱেল দিলোঁ। ইকুৱেল দি আমি কি কৰিম, কিমান পাৰ্চেণ্ট কৈছে, 80%, 80%ৰ কাৰণে আমি 80টো লিখি দিম। ঠিক আছে, ঠিক নেক্সট আমি কি কৰিম, কমা দিম, কমা দি ইনভাৰ্টেড কমা দিলোঁ, ইনভাৰ্টেড কমা লিখি ৰেগুলাৰ লিখি দিম, ৰেগুলাৰ লিখি ব্ৰেকেট ক্ল'জ কৰি দিম, আকৌ কমা দিলোঁ, আকৌ এবাৰ আমি ইফ লিখিম, ইফ লিখি আমি কি কৰিম,
আকৌ একেই কণ্ডিশ্যন ইউজ কৰিম ফৰ্মুলাৰ কাৰণে ব্ৰেকেট অ'পেন কৰিম এই প্ৰেছ কৰি আমি ব্ৰেকেট দিলোঁ ব্ৰেকেট দি আমি কি কৰিম আকৌ পাৰ্চেণ্টেজ চেলটো চিলেক্ট কৰিম পাৰ্চেণ্টেজ চিলেক্ট কৰিব পাৰোঁ বা লিখি দিবও পাৰোঁ তাৰমানে আমি K4 বুলি লিখিব পাৰোঁ K4 দিলোঁ তাৰপিছত আমি ব্ৰেকেট দিলোঁ গ্ৰেটাৰ দেন চাইন দিম গ্ৰেটাৰ দেন চাইন দি ইকুৱেল প্ৰেছ কৰিলোঁ এইখিনি চব ছেইম হ'ব তাৰপিছত এইবাৰ আমি লিখিব লাগিব 70% লিখিলোঁ ব্ৰেকেট দিলোঁ ব্ৰেকেট দি আমি কি কৰিম ইনভাৰ্টেড কমাত কণ্ডিশ্যনটো কি কৰিছে 70% এভভ হ'লে NC লিখিম NC লিখি আমি কি কৰিম আকৌ ইনভাৰ্টেড কমা ক্লোজ কমা দিম কমা দিয়াৰ লগে লগে আমি নেক্সট আকৌ ইটো কণ্ডিশ্যনৰ কাৰণে লিখিম ইফ আকৌ আমি ব্ৰেকেট অ'পেন কৰিলোঁ ব্ৰেকেট অ'পেন কৰি আমি কি লিখিলোঁ নেক্সট চেল ৰেঞ্জটো দিলোঁ পাৰ্চেণ্টেজৰ এইবাৰ আমি লিখিম লেছ দেন কিয়নো ইয়াত কোৱা হৈছে যে বিল' 70% ঠিক আছে বিল' হ'লে আমি সমানে লেছ দেন চাইনটো ইউজ কৰোঁ আৰু লেছ দেনৰ পিছত আমি ইকুৱেল ইউজ নকৰোঁ কিয়নো ফাৰ্ষ্ট কণ্ডিশ্যন আৰু ছেকেণ্ড কণ্ডিশ্যনত কোৱা হৈছে 70% এভভ হ'লে NCত পৰে কিন্তু বিল' হৈ গ'লে আমাৰ 69ৰ পৰা কাউণ্ট কৰিব ঠিক আছে এইটো মনত ৰাখিবা লেছ দেনৰ পিছত আমি ইকুৱেল ইউজ নকৰোঁ নেক্সট আমি আকৌ 70% দিলোঁ কমা দি পেলাই ইনভাৰ্টেড কমা দিম ইনভাৰ্টেড কমা লিখি আমি এবাৰ DC লিখি ইনভাৰ্টেড কমা আকৌ ক্ল'জ কৰিম এইখিনিলৈকে আমি যিমানবাৰ ব্ৰেকেট অ'পেন কৰিলোঁ চব এইবাৰ ক্ল'জ কৰিব লাগিব সদায় ফিনিচিঙত আমি ব্ৰেকেটবোৰ ক্ল'জ কৰোঁ 1 2 3 টাইম ব্ৰেকেট অ'পেন কৰিছোঁ আৰু 3 টাইম ব্ৰেকেট ক্ল'জ কৰিম ব্ৰেকেট অ'পেন কৰি এণ্টাৰ কৰাৰ পিছত আমাৰ ৰিজাল্ট ওলাই পৰিব ঠিক আছে ফৰ্মুলাটো আমি ফৰ্মুলা বাৰত চাব পাৰোঁ দেখিছে এইটো হাইলাইট হৈ আছে ফৰ্মুলা বাৰত কিটো ফৰ্মুলা ইউজ কৰিছোঁ এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে ৰিজাল্টটো ওলাই যায় ঠিক আছে ফৰ্মুলাটো এইটোৱেই সদায় আমি কণ্ডিশ্যনত ই ফৰ্মুলা ইউজ কৰোঁ আৰু ৰেগুলাৰ কাৰণে আমি 80% ইউজ কৰিছোঁ ইয়াত কুৱেশ্যন যি দিয়া আছে সেইটো আমি সেইখিনি লিখি দিম ঠিক আছে ঠিক আকৌ এবাৰ নেক্সট এটা মই কৰি দেখুৱাইছোঁ এইবাৰ মই এটেণ্ডেঞ্চ চিটৰ চেলত কৰি দেখুৱাইছিলোঁ এইবাৰ মই ফৰ্মুলা বাৰটোত কৰি দেখুৱাম ঠিক আছে ইয়াত ক্লিক কৰাৰ পিছত আমি ফৰ্মুলা বাৰত ক্লিক কৰি ৰাখিম তাৰপিছত ইকুৱেল লিখিলোঁ সদায় আমি ডাঙৰ ফৰ্মুলাবোৰ ইউজ কৰোঁতে ফৰ্মুলা বাৰডেল ইউজ কৰিব লাগে ইকুৱেল ইফ ব্ৰেকেট অ'পেন কৰিবলৈ ব্ৰেকেট অ'পেন কৰি আমি লিখিম পাৰ্চেণ্টেজৰ চেলটো চিলেক্ট কৰিম K5 গ্ৰেটাৰ দেন দিলোঁ তাৰপিছত ইকুৱেল লিখি 80 দিম কমা ৰেগুলাৰ ইনভাৰ্টেড কমা ক্লোজ কমা আকৌ ইফ লিখিম ছেকেণ্ড কণ্ডিশ্যনটোৰ কাৰণে ইনভাৰ্টেড কমা দিয়াৰ আগত আমি এতিয়া কি কৰিম 70% লিখি ল'ম 70% লিখিলোঁ নেক্সট কমা দিলোঁ তাৰপিছত আমি ইনভাৰ্টেড কমা অ'পেন কৰিম NC লিখিম NC লিখিলোঁ কমা দিলোঁ কমা দি পেলাই নেক্সট আকৌ আমি ইফ লিখিম ব্ৰেকেট অ'পেন চেল ৰেঞ্জ দিম এবাৰ K5 য'ত প্ৰেজেণ্ট পাৰ্চেণ্টেজৰ চেল হয় এইবাৰ আমি লেছ দেন দিম লেছ দেন দি আমি আকৌ 70% লিখিম লেছ দেন লিখি কমা দিলোঁ কমা দি আমি কি কৰিম ইনভাৰ্টেড কমা দিম ইনভাৰ্টেড কমা দিয়াৰ পিছত আমি DC লিখি দিম DC লিখি ইনভাৰ্টেড কমা ক্ল'জ কৰিম তাৰপিছত যিমান টাইম ব্ৰেকেট অ'পেন কৰিলোঁ ক্ল'জ কৰি যাম আৰু এণ্টাৰ প্ৰেছ কৰি দিম এণ্টাৰ প্ৰেছ কৰি দিয়াৰ লগে লগে অট'মেটিক ৰিজাল্ট ওলাই গ'ল দেখিলা ইয়াত টোটেল পাৰ্চেণ্টেজ ওলাই গ'ল পাৰ্চেণ্টেজ দিয়া আছে এজন ষ্টুডেণ্টৰ 56 তেওঁ DC কোৱা হৈছিলে যে আমাৰ কি হৈছে যদি বিল' 70% হয় তেতিয়াহ'লে DC আণ্ডাৰত পৰিব আৰু যদি 80% এভভ হয় ইয়াত 82 পাইছে তেতিয়া ৰেগুলাৰ আণ্ডাৰত পৰিলে ঠিক আছে এনে তোমালোকৰ মনত প্ৰশ্ন আহে যে আমি চকুৰে চাইও লিখি দিব পাৰোঁ ৰেগুলাৰ হৈছেনে DC লাগিব নে NC লাগিব বা এটা ফৰ্মুলাৰ কাৰণে এটা চেটত আমি এটা ফৰ্মুলা ইউজ কৰিব পাৰোঁ কিন্তু চিষ্টেমেটো আমাক নাজানে এইটো 80% নে 90% কিমান পাৰ্চেণ্ট গৈছে সেইকাৰণে আমি একেটা ফৰ্মুলা গোটেইকেইটা ফৰ্মুলা একেবাৰে এণ্ট্ৰি কৰিব লগা হৈছে এটা চেলত আৰু ফৰ্মুলা ইউজ কৰাৰ প্লাছ পইণ্টটো এইটোৱে হৈছে যে আমি যদি ইয়াত নাম্বাৰটো চেঞ্জ কৰি দিওঁ ভেলুটো অট'মেটিক নিজে নিজে চেঞ্জ হৈ যাব ঠিক আছে মই এটা কৰি দেখুৱাইছোঁ তোমাক ভেলুটো চেঞ্জ কৰি
দেখিলা মই ভেলুজটো চেঞ্জ কৰাৰ লগে লগে ইয়াতো অট'মেটিক চেঞ্জ হৈ গ'ল ঠিক আছে বুজি পালা সেইকাৰণে আমি ফৰ্মুলাটো একেটা চেলতে আমি গোটেইকেইটা ইউজ কৰোঁ ঠিক আছে এটা মই আকৌ আগৰ অৱস্থাত ঘূৰাই নিছোঁ 22 লিখিলোঁ এণ্টাৰ প্ৰেছ কৰিলোঁ অট'মেটিক নিজে নিজে চেঞ্জ হৈ গ'ল এইটোৱে ফৰ্মুলাৰ প্লাছ পইণ্ট নেক্সট ইয়াত কি কৰিব দিছে হায়েষ্ট পাৰ্চেণ্টেজ আৰু লোৱেষ্ট পাৰ্চেণ্টেজ উলিয়াব দিছে বাকী ইয়াত তোমালোকে মই NC আৰু DC আৰু ৰেগুলাৰ দুটা উলিয়াই দেখালোঁ যদি মই গোটেইকেইটা উলিয়াব দিওঁ আগৰ দিনা শ্বৰ্টকাট ইউজ কৰি মই এনেকৈ ড্ৰেগ কৰি দিম অট'মেটিক গোটেইখিনি ওলাই পৰিব এই এক্সেলৰ প্লাছ পইণ্ট যিটো আমি সহজতে গোটেইখিনি ৰিজাল্ট কম সময়ৰ ভিতৰতে উলিয়াই দিব পাৰোঁ ঠিক যদি আমি হায়েষ্ট পাৰ্চেণ্টেজ আৰু লোৱেষ্ট পাৰ্চেণ্টেজ উলিয়াব যাওঁ আগতে মই হায়েষ্ট পাৰ্চেণ্টেজৰ ফৰ্মুলা কৈছোঁৱে হায়েষ্টৰ কাৰণে আমি ইকুৱেল লিখিম ইকুৱেল লিখি আমি কি কৰিম মেক্স লিখিম MAX মেক্সিমামৰ শ্বৰ্টকাট MAX লিখিম তাৰপিছত ইনভাৰ্টেড কমা দিলোঁ ব্ৰেকেট দিলোঁ ব্ৰেকেট দি আমি কি কৰিম পাৰ্চেণ্টেজ কৈছে পাৰ্চেণ্টেজৰ কলমটো চিলেক্ট কৰিম যিটো ক'ব পাৰ্চেণ্টেজ ক'লে পাৰ্চেণ্টেজ টোটেল ক'লে টোটেল সেই কলমটো চিলেক্ট কৰিম চ' ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ কৰি দিম ৰিজাল্ট ওলাই গ'ল ঠিক একেদৰে আমাৰ লোৱেষ্ট পাৰ্চেণ্টেজ উলিয়াবলৈ আমি কি কৰোঁ মিনিমাম অৰ্থাৎ MIN ইউজ কৰিম ইকুৱেল লিখিলোঁ MIN দিলোঁ মিনিমামৰ কাৰণে ব্ৰেকেট অ'পেন কৰিলোঁ অ'পেন কৰি আমি আকৌ পাৰ্চেণ্টেজ চেলটো চিলেক্ট কৰিম ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ কৰি দিম ঠিক আছে ইয়াত আমাৰ দেখিলোঁ অট'মেটিক ওলাই গ'ল হায়েষ্ট পাৰ্চেণ্টেজ কিমান 82 আৰু লোৱেষ্ট পাৰ্চেণ্টেজ 36 ঠিক আছে ফৰ্মুলা ইউজ কৰি আমি সহজতে উলিয়াব পাৰোঁ লাগে টেবুলখন আমাৰ যিমানে দীঘল হওক ঠিক তেনেদৰে আমি এভাৰেজ উলিয়াবলৈও তেনেকুৱা ধৰণৰ ফৰ্মুলা ইউজ কৰিম তাৰ কাৰণে আমি কি লিখিব লাগিব এভাৰেজৰ কাৰণে আমি এভাৰেজ লিখিম ইকুৱেল দিম সদায় ফৰ্মুলা ইউজ কৰোঁতে ফাৰ্ষ্ট ইকুৱেল লিখিম ইকুৱেল লিখি আমি এভাৰেজ ৰুটটো লিখিম AVE এভাৰেজ আৰু ফৰ্মুলা টাইপ কৰাৰ লগে লগে ইয়াত ফৰ্মুলাৰ কোডিংখিনি দেখুৱাই দিয়ে দেখিছা ফৰ্মুলাটো কি হয় কেইবাটাও ধৰণৰ এভাৰেজৰ ফৰ্মুলা আছে ফাৰ্ষ্ট আমাৰ এভাৰেজ ফৰ্মুলা লিখি তাত ক্লিক কৰি দিলেও হয় ক্লিক কৰি দিলোঁ আহি গ'ল ব্ৰেকেট তাৰপিছত আমি কি কৰিম পাৰ্চেণ্টেজ চেলটো চিলেক্ট কৰি দিম এভাৰেজ পাৰ্চেণ্টেজৰ তাৰপিছত আমি ব্ৰেকেট ক্ল'জ কৰি দিলোঁ পাৰ্চেণ্টেজ ওলাই গ'ল ঠিক আছে ইয়াৰ ফৰ্মুলা বাৰটো আমি ক্লিক কৰি চাব পাৰোঁ এভাৰেজৰ কাৰণে কি ফৰ্মুলা ইউজ কৰিছোঁ এভাৰেজ লিখিলোঁ আৰু কমপ্লিট চেলটো চিলেক্ট কৰি দিলোঁ ইয়াত মই এখন কলেজৰ এটেণ্ডেঞ্চ ৰিপৰ্টটো বনাই দেখুৱালোঁ আৰু কেনেকৈ হায়েষ্ট আৰু লোৱেষ্ট পাৰ্চেণ্টেজ আৰু এভাৰেজ উলিয়াব লাগে সেইটো কৰি দেখুৱালোঁ ঠিক আছে নেক্সট ভিডিঅ'ত মই আৰু তেনেকুৱা ভিডিঅ' লৈ বেলেগ ধৰণৰ কৰি দেখুৱাম আৰু নতুন শ্বৰ্টকাট তোমালোকক দেখুৱাই যাম ঠিক আছে